गम पासे भोटार चेतना सभा समग्र भारतवर्षते विभिन्न जिला तथा समष्टि चलि उद्देश्य राखी आज आम तिनसुकिया विधानसभा समष्टित प्राय 193 बूथर पर आम कार्यकर्ता आम बूथ प्रेसिडेंट बीएल टू सकल आम शक्ति प्रमुख मंडल विषयबिया मोर्चार विषयबिया आम पंचायत सभापतिर सदस्य तथा आम ए पी मेम्बारर आम पौरसभा सम्मानीय सदस्य सदस्यस आज उपस्थित आसे और जिला समितर श्रद्धार विषयबिया और मंडल श्रद्धार विषयबिया आज उपस्थित आसे आज भोटारक आम कि सचेतनता बृद्धि पारि आगंतुक लोकसभा निर्वाचनर इतिमध्ये जिस युवक युवती
তেওঁলোকে ভোটাৰ সাব্যস্ত কৰিব পৰা তেওঁলোকৰ বয়স হৈছে, তেওঁলোকক ভোটাৰ তালিকাত নাম পঞ্জীয়ন কৰাই দিয়া, অন্তৰ্ভুক্ত কৰাই দিয়া। লগতে যিসকল ইতিমধ্যে মৃত্যু হৈছে তেওঁলোকক ভোটাৰ তালিকাৰ পৰা নামবিলাক কৰ্তন কৰি দিয়া। আৰু কিছু সংখ্যক লোকৰ যিবিলাক ভোটাৰ তালিকাত নাম আছে আৰু আধাৰত অন্য নাম আছে, এইবিলাক অকণমান সংশোধনীৰ ব্যৱস্থা কৰি দিয়া। আৰু যিসকল ইতিমধ্যে বিয়া বাৰু হৈ পেলাই অন্য জেগালৈ গুচি গৈছে তেওঁলোকৰো নামসমূহ ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰা, যাতে এখন শুদ্ধ ভোটাৰ তালিকা প্ৰস্তুত হয় আৰু নতুনকৈ যিমান সংখ্যক ভোটাৰ আছে তেওঁলোকক যাতে আমি ভোটাৰ তালিকাত অন্তৰ্ভুক্তিৰে আমি যাতে নতুন ভোটাৰসকলকো ভোট সাব্যস্ত কৰাৰ সুবিধা প্ৰদান কৰি দিব পাৰোঁ, তেনেকৈ ধৰণৰ এটা পৰিৱেশ গঢ়ি তুলিবৰ বাবে আজি এই আমাৰ চেতনা সভা আমি আজি ইয়াতে আয়োজন কৰিছোঁ। আৰু দেখিছে যে আজি প্ৰায় 500তকৈ অধিক লোক ইয়াতে আজি উপস্থিত হৈছে। আৰু আমি ক'বলৈ গ'লে আজিৰ পৰাই আমি আমাৰ যি লোকসভা নিৰ্বাচন তাৰ কাৰণে আজিৰ পৰাই আমাৰ বিভিন্ন কাৰ্যসূচীৰে আমি আগবাঢ়িম। আৰু গতিকে দেখিছে যথেষ্ট আমাৰ কাৰ্যকৰ্তাসকলৰ যথেষ্ট উদ্যম আছে আৰু আমাৰ বিশ্বাস যে আমি যোৱা দিনবিলাকতকৈ এইবাৰ আমি অধিকৰ পৰা অধিক ভোটেৰে আমাৰ যি ডিব্ৰুগড় লোকসভা আছে ইয়াক আমি জয় লাভ কৰিবৰ কাৰণে আমি সক্ষম হ'ম। আৰু লগতে আমাৰ ইতিমধ্যে আমাৰ চৰকাৰ অহাৰ পাছত আমি সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মাৱলম্বী লোকক লগত লৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি অসমখনক ভাৰতবৰ্ষৰ বুকুত এক শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যিদৰে আজি আমি সফলতাৰে আগবাঢ়িবৰ কাৰণে সক্ষম হৈছোঁ, এই কথা আজি প্ৰত্যেকজন অসমীয়া আজি মৰ্মে মৰ্মে উপলব্ধি কৰিছে। আৰু সেয়েহে আজি সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে আজি ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আজি ভোট প্ৰদান কৰিবৰ কাৰণে সকলোৱে ইতিমধ্যে সাজু হৈছে। তো গতিকে মই আশা কৰিছোঁ যে আমি অতি সফলতাৰে আমি আগন্তুক নিৰ্বাচনত জয়ী হ'বৰ কাৰণে সক্ষম হ'ম। সমিতিৰ নিৰ্দেশ মৰ্মে ভোটাৰ চেতনা অভিযান আৰম্ভ হৈছে গোটেই ভাৰতবৰ্ষত। ইয়াত কোৱা হৈছে যে যদি এই ভোটাৰ লিষ্টত যদি কোনোবা মানুহ মৃত্যু হৈছে আইডেণ্টিফাই কৰিব লাগে, কোনোবা যদি বিয়া হৈ গৈছে তাকো আইডেণ্টিফাই কৰিব লাগিব আৰু এইখিনি নাম কৰ্তন কৰিব লাগিব আইডেণ্টিফাই কৰি। তাৰপিছত নতুনকৈ এই ভোটাৰ লিষ্টত কিছুমান মানুহ নাম অন্তৰ্ভুক্ত যাৰ 18 বছৰ বয়স হৈ গ'ল, কিবা কাৰণত 40 বছৰ 50 বছৰ হৈ গৈছে ভোটাৰ লিষ্টত আজিলৈকে নাম নাই উঠা, তেওঁলোক উঠাব লাগিব ফৰ্ম ছিক্সৰ যোগেদি। আৰু সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰত্যেকটা সমষ্টিৰ এজন BLA 1 বুলি এইটো পাৰ্টীৰ ফালৰ পৰা নিযুক্তি দিয়া হৈছে। আৰু প্ৰত্যেকটা বুথত অৰ্থাৎ ইয়াত প্ৰায় 180টা বুথ আছে তিনিচুকীয়া সমষ্টিত, 180জন ব্যক্তিক ইতিমধ্যে BLA 2 বুলি এপইণ্টমেণ্ট দিয়া হৈছে। আৰু তেওঁলোকক লৈ প্ৰত্যেকটা সমষ্টিত আমি কৰ্মশালা কৰিছোঁ। আজি তিনিচুকীয়াত কৰ্মশালা, আজি মাৰ্ঘেৰিটাত কৰ্মশালা আৰু টিংখঙতে তিনিটা সমষ্টি ডিব্ৰুগড় লোকসভা লোৱা হৈছে। আৰু ঠিক তেনেকৈ মাৰ্ঘেৰিটাৰ কৰ্মশালা ইতিমধ্যে সমাপ্ত হৈছে, তিনিচুকীয়া চলি আছে আৰু এতিয়া কিছু সময়ৰ পিছতে মই উপস্থিত হ'ম টিংখঙৰ এই কৰ্মশালাত। আৰু এইখিনিয়ে কথা ক'ম আমাৰ BLA 2, যে আপোনালোক BLA 2 হিচাপে দায়িত্ব দিয়া হৈছে, আপুনি সেই বুথটোত আপোনাৰ যিমান মানুহ আছে যিবিলাক ভোটাৰ লিষ্টত নাম নাই তেওঁলোকক অন্তৰ্ভুক্ত কৰাওক, যাৰ 18 বছৰ বয়স হৈছে তেওঁলোকক অন্তৰ্ভুক্ত কৰাওক, আৰু যিসকল ইয়াৰ পৰা বিয়া হৈ গৈছে বা মৃত্যু হৈছে তেওঁলোকৰ নামবিলাক কৰ্তন কৰক। এইকাৰণে আজি আমি ভোটাৰ চেতনা অভিযান নামৰ এটা কৰ্মশালা আয়োজন কৰিছোঁ। চাওক, কংগ্ৰেছৰ কামেই হৈছে ইলেকশ্যন সময়ত তেওঁলোক যায়েই আৰু তেওঁলোক তেনেকুৱা সময়ত গৈ ফটা ঢোল বজাই বজাই তেওঁলোক ভোট ল'বৰ কাৰণে চেষ্টা কৰে। আৰু ইতিমধ্যে বাগানৰ মানুহ বুজি পাইছে, কাৰণ এই চৰকাৰ ভাৰতীয় জনতা চৰকাৰ অহাৰ পিছত চাহ বাগিচাৰ মানুহখিনিৰ কাৰণে কি কৰিছে চাহ বাগিচাৰ মানুহে ইতিমধ্যে গম পাইছে। আজি চিন্তা কৰক, 60-70 বছৰ বাগানত ভোট লৈ অসমত শাসন কৰিছিল কংগ্ৰেছে, কিন্তু কংগ্ৰেছৰ বহুত লিডাৰ আছে চাহ বাগিচাৰ মানুহ আছে, যাৰ ভিতৰত খাটোৱাৰ আছিল, হৰেণ ভূমিজ আছিল, ৰাজু চাহু আছিল, দিলেশ্বৰ তাঁতী আছিল, দুৰ্গা ভূমিজ আছিল, বৰ্ণবাস তাঁতী আছিল, জীৱনতাৰা ঘাটোৱাৰ আছিল, হেতুৱা মুণ্ডা আছিল, পৃথিমাজী আছিল, গন্তি কৰিব নোৱাৰি ইমান নেতা থকাৰ পিছতো চাহ বাগিচাৰ মানুহৰ কাৰণে কিন্তু যিখিনি কৰিব লাগিছিল কিন্তু কৰিব নোৱাৰিলে তেওঁলোকে। কিন্তু আমি কেইজন মানুহেই আছোঁ ভাৰতীয় জনতা পাৰ্টীৰ নেতা, কিন্তু চৰকাৰৰ ইচ্ছা যে চাহ বাগিচাৰ মানুহবিলাক
হয় ভারত স্বাধীন হওয়ার পিছত বহুত ক্ষেত্র পিছ পড়ি আছে তেওঁলোকক উন্নয়নের কারণে আমি কাম করব লাগিব আর তেনেকা কাম করা উচিত। আজ যদি বাগান লৈ যায় ধুনিয়া রাস্তারে দেখিব বিজেপি সরকার দিন বাগানের মানুষ যদি ফ্রি চাউল পাইছে বাগানের বাগানত যদি হসপিটাল দরপর ব্যবস্থা আছে বিজেপি সরকার দিন বাগানের মানুষ যদি একাউন্ট আছে বিজেপি সরকার দিন একাউন্ট বাগানত যদি কারেন্টের ব্যবস্থা আছে বিজেপি সরকার দিন গর্ভবতী মহিলাবিলাক 12,000 টাকা দিয়া হয় বাগানের মহিলাবিলাক যত নাকি 6 মাস ছুটি থাকে এইবিলা বিজেপির দিন এটা জল জীবন মিশন পানির ব্যবস্থা করছো বাগানবিলাক বিজেপির দিন এনে অনেক আসনি সাবক হিসাব আমি করছো আর তার পিছত এটা কংগ্রেসে কি ইস্যু লই গেছে মই কথাখিনি বুঝি পাওয়া নাই কিন্তু মই ভাবো যে কংগ্রেসক ভারতীয় জনতা পার্টি সমর্থনকারী বা বাগানের যখন আমার শুভাকাঙ্ক্ষী বাগানের রাইজ কেউ কংগ্রেসক সমর্থন নকরি ইতিমধ্যে আমি কইসু 14টা ভিতর 12টা সিটে ভারতীয় জনতা পার্টি জিকিব 24 ইলেকশনত আর নরেন্দ্র মোদী ভারতের প্রধানমন্ত্রী হব।